জীয়া ভঁৰলিৰ বুকুত তেজপুৰ বিশ্ববিদ্যালয়ৰ এগৰাকী ছাত্ৰৰ সলিল সমাধি মৃত ছাত্ৰগৰাকী ডিব্ৰুগড়ৰ মুলান নগৰৰ কনচেং দত্ত বুলি জানিব পৰা গৈছে শনিবাৰে গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি বিশ্ববিদ্যালয়ৰ এডল ছাত্ৰই জীয়া ভৰলি নৈত গা ধুবলৈ গৈছিল নদীত গা ধোৱা অৱস্থাত দ পানীত সোমাই পৰা ছাত্ৰজন প্ৰথম অৱস্থাত লগৰীয়াই ছাত্ৰজনক উদ্ধাৰ কৰি তেজপুৰ দৰিকা হাস্পতালত ভৰ্তি কৰাইছিল যদিও উন্নত চিকিৎসাৰ বাবে নিশা টাইমছ হাস্পতাললৈ প্ৰেৰণ কৰা হয় কিন্তু নিশাই চিকিৎসাধীন অৱস্থাতে ছাত্ৰজনৰ মৃত্যু হয় মৃত ছাত্ৰজন তেজপুৰ বিশ্ববিদ্যালয় কম্পিউটাৰ ছায়েন্স এণ্ড ইঞ্জিনিয়াৰিং বি হয় উৎকট গৰমে এইবাৰ প্ৰাণ কাঢ়ি নিলে এজন ছাত্ৰৰ কিয়নো উৎকট গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি তেওঁলোকে নদীত গা ধুব গৈছিল আৰু জীয়া ভৰদিত গা ধুবলৈ গৈ শলিল সমাধি ঘটে তেজপুৰ বিশ্ববিদ্যালয়ৰ কম্পিউটাৰ ছায়েন্স এণ্ড ইঞ্জিনিয়াৰিং বিভাগৰ দ্বিতীয় ষান্মাসিকৰ ছাত্ৰ কনচেং দত্তৰ ডিব্ৰুগড়ৰ এই ছাত্ৰজনে সমনীয়াৰ সৈতে অৰ্থাৎ লগৰীয়াৰ সৈতে জীয়া ভৰিলি নৈত কালি গা ধুব গৈছিল আৰু তাৰপিছতো দুৰ্ভাগ্যজনকভাৱে কলিৰ সমাধি ঘটি ছাত্ৰজনৰ মৃত্যু ঘটিছে আৰু তেজপুৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ আছিল নৈত গা ধুবগৈ সমাধি হয় তেজপুৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ আছিল তেখেত কম্পিউটাৰ ছায়েন্স এণ্ড ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টৰ ছেকেণ্ড ছেমিষ্টাৰ আছিলে তো আপোনাৰ এখেতে আমি জনামতে জীয়া ভৰলীত গা ধুব গৈছিলে তো গা ধুব যাওঁতে ড্ৰাউনিং কেছ তাৰপিছত টাইমছ হস্পিটেলত লৈ যোৱা হৈছিলে যদিও মানে আনফৰচুনেটলিষ্ট আমাৰ ইয়াৰ হোষ্টেলতে আছিলে হোষ্টেলৰ নিবাসী আছিলে স্বাভাৱিকতে যি উৎকট গৰম সেই উৎকট গৰমৰ ফলতেই নদীত গা ধুবলৈ গৈ এজন ছাত্ৰৰ শলীত মাটি ঘটিছে কি ক'ব এতিয়াও দেখা গৈছে কেকে ৰ'দ ৰুদ্ৰমূৰ্তি ধৰি আহিছে এতিয়া ৰ'দেই খাওঁ খাওঁ অৱস্থাত প্ৰথমতে মই ক'ব বিচাৰিছোঁ যে যোৱাকালি যিটো ইয়াত ঘটনা হৈছে খুবেই দুখ লগা ঘটনা এনেকুৱা এটা ঘটনা অনুমানিক দুহেজাৰ সাত চনতো হৈছিলে আমাৰ আপাৰপাছআমৰ এজন ল'ৰা আছিলে নাচিৰ হুছেইন বুলিও তেওঁকো এনেকৈ হোলীৰ দিনাখন গা ধুবই গৈ তেওঁ কৰুণ মৃত্যুক আঁকোৱালি লৈছিলে যোৱাকালিও এনেকুৱা ছেইম ইঞ্চিডেণ্ট আচলতে অতিপাত গৰম হোৱাৰ কাৰণে ইউনিভাৰ্চিটিৰ ল'ৰাখিনি অকণ মানে ৰিলেক্সেশ্যন পাবলৈ তেওঁলোকে গা ধুব গৈছিলে বেয়া ইনটেনশ্যন একো নাছিলে কিন্তু কি ক'ব এইটো দুখ লগা কথা যে এনেকৈ তেওঁ মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে মই এটা কথাই আপোনালোকক ক'ব বিচাৰিছোঁ সকলো আপোনালোকৰ জৰিয়তে ৰাইজক ক'ব বিচাৰিছোঁ আজিকালি দেখা গৈছে যে য'ত ত'ত ইণ্ডাষ্ট্ৰি গঢ়ি উঠিছে আৰু গছ গছনি গছ গছনিসমূহ যধে মধে মানে কটা আৰম্ভ কৰিছে গতিকে মই ৰাইজক আহ্বান জনাম যে এতিয়া আপোনাৰ আজিৰ তাৰিখত থাৰ্টি নাইন ডিগ্ৰী এবাউট ফৰ্টি ডিগ্ৰী চেলচিয়াছ আমাৰ টেম্পেৰেচাৰ হৈ গৈছে গতিকে যিমান পাৰে আপোনালোকে গছ গছনি ৰুৱক আৰু আমাৰ অসমৰ যি পৰিৱেশ আছে পৰিৱেশক নিয়ন্ত্ৰণ কৰিবলৈ আপোনালোকে আগবাঢ়ি আহক কাঁহ চলচ্চিত্ৰ মহোৎসৱৰ ৰেড কাৰ্পেটত উজলিল অসমীয়া ফেশ্বন ডিজাইনাৰৰ বস্ত্ৰ বিশ্বখ্যাত ছুপাৰ মডেলে পৰিধান কৰিলে অসমীয়া উদ্যোগী ফেশ্বন ডিজাইনাৰ সংযুক্তা দত্তৰ ডিজাইন শনিবাৰে সামৰণিৰ পৰা সাতসত্তৰ সংখ্যক কাঁহ চলচ্চিত্ৰ মহোৎসৱত আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন দুগৰাকীকৈ ছুপাৰ মডেলে অসমীয়া ডিজাইনাৰ সংযুক্তা দত্তৰ নতুন ফেশ্বনৰ পোচাক পৰিধান কৰি ৰেড কাৰ্পেটত খোজ দিলে বিশ্বৰ শ্ৰেষ্ঠ ফটোগ্ৰাফাৰ ভিডিঅ'গ্ৰাফাৰৰ কেমেৰাৰ কেন্দ্ৰবিন্দু হৈ পৰিল সংযুক্তা দত্তই ডিজাইন কৰা পোছাক পৰিহিতা দুই ছুপাৰ মডেল সংযুক্তা দত্তই ফেশ্বন জগতত ইতিমধ্যে নিজা পৰিচয় লাভ কৰিবলৈ সক্ষম হৈছে এইবাৰ দুই ছুপাৰ মডেল মেৰ্কা অক্টাভিয়া হেড্ৰ' আৰু ভেলেৰিয়া হেজৰিডনাছে পৰিধান কৰিলে সংযুক্তাই ডিজাইন কৰা এই পোছাক দুই প্ৰখ্যাত মডেলৰ সৈতে অসমীয়া পৰম্পৰাগত সাজ পোছাকেৰে কাৰ ৰেড কাৰ্পেটত দেখিবলৈ পোৱা গ'ল ডিজাইনাৰ সংযুক্তাকো অৱশ্যে কাৰ ৰঙা ধুলিচা সংযুক্তা দত্তৰ ডিজাইন এইবাৰ এয়াই প্ৰথম নহয় ইয়াৰ পূৰ্বেও কাঁহ ফেষ্টিভেলৰ ৰঙা ধলিচাত কেইবাগৰাকীও প্ৰখ্যাত অভিনেত্ৰী আৰু মডেলে দত্তই ডিজাইন কৰা পাট মুগা ৰেচমৰ পোছাক পৰিধান কৰিছে অভিযন্তাৰ বৃত্তি ত্যাগ কৰি ফেশ্বন জগতত মনোনিৱেশ কৰি সফলতা লাভ কৰা সংযুক্তা দত্তৰ ডিজাইনৰসমূহ মেলান পেৰিছ নিউয়ৰ্ক ফেশ্বন উগকে ধৰি বিশ্বৰ সন্মানীয় ফেশ্বন ইভেণ্টত প্ৰদৰ্শিত হৈ আহিছে প্ৰশংসিতও হৈ নিশামিন গাঁৱত শিহৰণকাৰী ঘটনা সাতগৰাকী মহিলাৰ শৰীৰত ঢালিলে গৰম তেল হোটেলৰ কেৰাহীত গৰম তেল ঢালি এগৰাকী মহিলাই প্ৰতিশোধ ল'লে আন সাতগৰাকী মহিলাৰ ওপৰত গৰম তেলে পৰিলে সাতোগৰাকী মহিলাকে গৰম তেলৰ চিটিকনি পৰিলে এটি শিশুৰ গাটো আটাইকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে তাৰে এগৰাকী মহিলাৰ অৱস্থা অতি সংকটজনক সংকটজনক অৱস্থাত মহিলাগৰাকীক গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত ভৰ্তি কৰোৱা হৈছে ঘটনা সন্দৰ্ভত জোনালী কলিতা নামৰ এগৰাকী মহিলাক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে পুনৰবাৰ এইখিনিতে আমি জনাই গৈছোঁ

হেৰি ধন লাগি মাৰ্চি বুলি কোৱা কাৰণে মই আপি বিয়া দিছিল মই এক বছৰে হোৱা নাই বিয়া হোৱাত কি কি হেৰি আছে কাজিয়া কৰবা কৰি থাকা পদায় কাজিয়া হৈয়ে থাকে তাৰমানে বিয়া কৰাৰ পৰা লগত কাজিয়া হৈয়ে থাকে এতিয়া কালি আকৌ অলপমান ইহঁতে meeting <imitation> পাতিছে আমাৰ গোটেই মহিলাক মাতিছে আৰু মাতোতে পিছত মহিলা গিলাখানে গোটেই ইয়াতে আমাৰ গোট হ'ল আৰু গোট হোৱাৰ পিছত কি হ'ল তাই নাহে তাই কৈছে মই নাযাওঁ তাতে কোনো কাম নাই দৰকাৰ নাই এতিয়া আৰু মহিলা গিলা আমি তাতে গোটেই গিলা গেলো আৰু গৈ পিছত আকৌ তাইক কিবা কিবি ক'লে মাতলে তাই নাহে তাৰ তাই আৰু পকৰি চকৰি বনাই না কিবা কিবি কৰে তাৰে পিছত এনেকে তৰ্ক তৰ্কি লাগি কেৰাহীটো গোটেই পুৰি মাথা মাৰি দিলে বাইচান্স মই মোৰ নাতি আছে মই নাতিলৈ গৈছিলোঁ কিন্তু মই অকণমান পিছত থাকিলো নহ'লে গৰম তেল ঢালি দিছে সেই বড়ো মাইকীটোক তাইক সদায় গালি দিয়ে তাইকটো দিয়া আৰু আমিও কাষত আৰু এনেকা লগ লাগি এনেকুৱা আমি মাইকী বান্ধি চব বহো বহিলা আমাকো তাৰ মানে বহুত গালি দিয়ে আৰু তাইক কালি মাত পাই যাব কাৰণে গৰম পানী তেল গোটাই ঢালি চব মানুহকে গৰম তেল মঙলদৈত বানৰ পৰা ৰক্ষা পাবলৈ ভগৱানৰ ওচৰত পূজা অৰ্চনা মঙলদৈত নোৱা নদীত জলদেৱতাক পূজা অৰ্চনা কৰিলে গাঁওবাসীয়ে মঙলদৈ মণিটাৰী গাঁৱত প্ৰতি বছৰৰ দৰে এইবছৰো হাজাৰ হাজাৰ ভক্তৰ উপস্থিতিত জলদেৱতাক পূজা অৰ্চনা কৰিলে গাঁৱৰ ৰাইজে খেতিপথাৰ ঘৰ দুৱাৰ বানে যাতে নষ্ট নকৰে তাৰ কামনাৰে মণিটাৰীৰ বৃহত্তৰ অঞ্চলৰ ৰাইজে নোৱা নদীত আগবঢ়ালে পূজা অৰ্চনা মণিতাৰী গাঁৱৰ ৰাইজে পাঁচদিনীয়া কাৰ্যসূচীৰে শ্ৰীশ্ৰী বাসুদেৱ পূজা অনুষ্ঠিত কৰাৰ লগতে জল দেৱতাক কৰিলে পূজা ওঠৰশ বাষষ্ঠি চনৰ পৰা পৰম্পৰাগতভাৱে প্ৰতি বছৰে এই পূজা আগবঢ়াই আহিছে গাঁৱৰ ৰাইজে বানৰ পৰা পৰিত্ৰাণ পাবলৈ এতিয়া ভগৱানে একমাত্ৰ ভৰসা মণিতাৰী গাঁৱৰ ৰাইজে নৱজ্যোতি মহন্ত প্ৰতিবেদন আগবঢ়া বানপানীৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে গাঁৱৰ ৰাইজে পূজা অৰ্চনা কৰিছে আৰু মঙলদৈ মণিতাৰী গাঁৱতো প্ৰতি বছৰৰ দৰে এই বছৰ শ্ৰী শ্ৰী বাসুদেৱ পূজাৰ আয়োজন কৰিছে লগতে নোৱা নদীত তেওঁলোকে পূজা অৰ্চনা কৰিছে আমি দেখুৱাইছোঁ এয়া মঙলদৈ নৱা নদী পাৰৰ দৃশ্য আৰু গাঁৱৰ ৰাইজে এই পূজা ভাগ আগবঢ়াইছে প্ৰতি বছৰে আৰু এই বছৰো এই তেওঁলোকে পূজা ভাগ আগবঢ়াইছে নোৱা নদীৰ পাৰত আমি দেখুৱাই গৈছোঁ আচলতে ভক্তসকলে তেওঁলোকে নাম কীৰ্তন কৰাৰ লগতে পূজা অৰ্চনা তেওঁলোকে কৰিছে এই নদীৰ পাৰত এয়া মঙ্গলদৈ মণিতাৰী গাঁৱৰ দৃশ্য আমি কথাবলৈ চেষ্টা কৰিম পূজা চলি আছে লগতে যিসকল আয়তী তেওঁলোকে আয়তীসকলে নাম পৰিৱেশন কৰিছে আচলতে এক আধ্যাত্মিকতাৰ পৰিৱেশ আৰু বিশেষকৈ বানপানীৰ বাৰিষা সমাজতে যিহেতু বানপানীৰ কাৰণে ৰক্ষাও কৰিব পাৰে গাঁৱৰ ৰাইজে তাৰ কাৰণে এক বিশেষ পূজা অৰ্চনা কৰিব পাৰে হয় পোনপ্ৰথমে মই আপোনালোকৰ চেনেল ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ এই পৰম্পৰা প্ৰায় আঢ়ৈশ বছৰীয়া এটা পৰম্পৰা আঢ়ৈশ বছৰৰ পৰা এই পৰম্পৰাটো আমাৰ চলি আহি আছে আজি এই দুহেজাৰ চৌব্বিছ চনত আমি এই অনুষ্ঠানটো অনুষ্ঠিত কৰিছোঁ আমাৰ পাঁচদিনীয়া এই কাৰ্যসূচী পাঁচদিনীয়া কাৰ্যসূচী আমি বৰ্ণাঢ্যভাৱে আমি প্ৰথম দিনাৰ পৰাই এই বৰ্ণাঢ্য কাৰ্যসূচীয়ে হাতত লৈ বিভিন্ন কাৰ্যসূচী আমাৰ হাতত লৈছোঁ আজি চতুৰ্থ দিনৰ কাৰ্যসূচী এই চতুৰ্থ দিনৰ কাৰ্যসূচীত আমাৰ যি মজুমাহন যাত্ৰা এই মজুমাহন যাত্ৰাৰ লক্ষ্য এটাই হৈছে আমি জলদেৱতাৰ পূজা ইয়াত জলদেৱতাৰ পূজা কৰা হয় যাতে নিৰ্বিঘ্নে আমাৰ এই বানপীড়িত অঞ্চলক ৰক্ষা কৰে শস্য শ্যামলা বসুন্ধৰা প্ৰতি বছৰে আমাৰ শ্যামলা কৰি তোলে এই উদ্দেশ্য আমাৰ আৰু এই পূজাভাগী আগবঢ়োৱা হয় ধন্যবাদ জনাইছোঁ আচলতে কৈছোঁৱেই যিহেতু এই পূজা অৰ্চনা জলদেৱতাক যি পূজা অৰ্চনা তেওঁলোকে প্ৰতি বছৰে কৰি আছে এটাই তেওঁলোকৰ কাৰণ যে যি পানীৰ পৰা যাতে বিভিন্ন যি বানপানীৰ পৰা যাতে ৰক্ষা কৰিব পাৰে বা বানৰ পৰা যাতে ৰক্ষা পাব পাৰে তাৰ কাৰণে এইধৰণে নদীত তেওঁলোকে জলদেৱতাক পূজা অৰ্চনা কৰি আছে আৰু এই বছৰো দেখিবলৈ পোৱা গৈছে হাজাৰ হাজাৰ ভক্তৰ উপস্থিতি এই ধৰণে পূজা অৰ্চনা চলিছে মঙ্গলদৈ নোৱা নদীৰ পাৰত আহিছে সাগৰীয় ঘূৰ্ণী ৰিমল আজি পশ্চিমবংগত খুন্দা মাৰিব সাগৰীয় ঘূৰ্ণী ৰিমলে সাগৰীয় ঘূৰ্ণীৰ ফলত বাংলাদেশ আৰু পশ্চিমবংগৰ উপকূলীয় অঞ্চলত মুখলধাৰ বৰষুণৰ লগতে প্ৰচণ্ড ধুমুহাৰ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই বংগৰ উত্তৰ উপসাগৰৰ ওপৰে উত্তৰ দিশলৈ আগবাঢ়িছে সাগৰীয় ঘূৰ্ণীৰ ৰিমল ঘণ্টাত এশ দহৰ পৰা এশ বিছ কিলোমিটাৰ গতিবেগত আগবঢ়া সাগৰীয় ঘূৰ্ণী ৰিমালে উপকূলীয় অঞ্চলত প্ৰৱেশ কৰিব ঘণ্টাত এশ পঁয়ত্ৰিছ কিলোমিটাৰ গতিবেগত ইপিনে সাগৰীয় ঘূৰ্ণীৰ বাবে উপকূলীয় অঞ্চলসমূহত এলাৰ্ট জাৰি কৰা হৈছে পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সষ্টম কৰি তোলা হৈছে এন ডি আৰ এফ এছ ডি আৰ এফৰ লগতে উদ্ধাৰকাৰী দল ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কতাবাণী জাৰি কৰিছে গতিকে সাৱধানতা অৱলম্বন কৰাই হৈছে উত্তৰ পূবৰ ৰাজ্যতো মজনে বৰষুণৰ সম্ভাৱনা আছে লগতে আমি কৈয়ে গৈছোঁ আৰু বিশেষকৈ ৰি মালৰ সন্দৰ্ভত আমি কৈছোৱেই যে সাগৰীয় ঘূৰ্ণী ৰি মাল আৰু পশ্চিমবংগত আজি সাগৰীয় ঘূৰ্ণীয়ে খুন্দা মাৰিব বাংলাদেশ আৰু পশ্চিমবংগৰ উপকূলীয় অঞ্চলত সতৰ্কতাবাহী জাৰি কৰা হৈছে আশে পাশে থকা কোনো লোক বা মাছমৰীয়াসকলক সেই অঞ্চললৈ যাবলৈ বাধা প্ৰদান কৰা হৈছে তেওঁলোকক সতৰ্কতা জাৰি কৰা হৈছে আৰু বাকী সকলোখিনি প্ৰশাসনৰ তৰফৰ পৰা সাজু হৈ আছে Kamalika Sengupta, Pohai, Cyclone Vremal is going to heat late Sunday midnight and this is a deep depression which has developed into a cyclone. Now this is red alarm has been alerted from North 24 Pargana to South 24 Pargana. Right now we are in East Madnapur and there is uh, there is obviously a little bit of rain is taking place and... These are the places where people have been stopped. They have been asked not to go to the beach, and also fishermen have been uh, have been asked not to go to not to venture out to the sea, because this remal is going to affect today night. It's going to hit uh, here and it's going to cross bangla It's going to hit in Bangladesh, and while it, on its way, Shagardeep Island in South 24 Pargana, and it will cross. Via Shagardeep and Bangladesh will hit. It will. It will landfall. Will take place in Bangladesh, but it's definitely going to have an effect in Bengal, South Bengal. So red alert have been uh, have been uh, given by the uh, meteorological department. NDRF team had been kept ready. Twelve companies of NDRF teams are there in South Bengal. As you can see, the sky is overcast. It's cloudy from the morning. Little bit of rain is taking place, but definitely the administration are not taking any uh, chances. They have asked the the tourists not to venture out, not to go into the beach. This is the beach. In the morning, the the sea was there, and it has come front. So nobody has been allowed like that, and also the fishermen have been asked not to venture out in the sea. Though the landfall will take place in Bangladesh. But it's definitely going to have heavy to heavy rainfalls in south 24 Pargana, north 24 Pargana, east Mannapur, where we are standing, and the wind speed is really going to be very high. Administration all prepared to actually counter Ramal, and we can see the situation closely the, uh, the administration is monitoring the situation closely ndrf team is there meteorological department is uh, having a very close eye on this because rimal is a cyclone which is definitely is a very serious thing and that's why the administration and everybody is monitoring the situation এইটো মাই থান স্টিল নহয় অ ওসৰ সুপুৰিয়া সকলে লগাইছে স্ট্রং মানে মাই থান স্টিল কৰেক্ট que